দুখীয়া দেউতাক আৰু ধনী দেউতাক অৰ্থাৎ ৰিচ ডেড এণ্ড পুৰ ডেড লেখকজন হ'ল ৰবাৰ্ট কিয়োচাকি নামৰ আৰু এই কিতাপখন আপোনাৰ প্ৰকাশিত হৈছিল 1997 চনত নিউয়ৰ্ক চহৰত নিউয়ৰ্ক চহৰত আৰু প্ৰকাশিত হয় 27 মিলিয়ন কপি বিক্ৰী হয় কিতাপখন পৃথিৱীৰ ভিতৰত সৰ্ববৃহত্তম মানে বিক্ৰী হোৱা কিতাপ হিচাপে স্থান পাবলৈ সক্ষম হৈছিল এই কিতাপখনত লেখকে তেওঁৰ জীৱনী লিখিছে তেখেতৰ দেউতাক পি এইচ ডি কৰা আৰু শিক্ষিত আছিল আৰু শিক্ষকতা কৰি আছিল তথাপিতো যেতিয়া অৱসৰপ্ৰাপ্ত হৈছিল শিক্ষকতাৰ পৰা তেওঁ পইচাৰ নাটনিত জীৱন কটাইছিল আৰু লগতে তেওঁৰ বন্ধু এজন আছিল মাইক তেখেতৰ দেউতাকে শিক্ষিত নাছিল যদিও সেইখন চহৰৰ এক অন্যতম ধনী ব্যক্তি আছিল ইয়াৰে কথাবোৰ তেখেতে এই কিতাপখনত সদৰি কৰিছে জানো আহক নমস্কাৰ বুলি কল জানি থোৱা নিপৰ্ত চেনেলটোলৈ আপোনালোকক স্বাগতম এনেধৰণৰ উৎসাহ দিয়া আৰু অনুপ্ৰেৰণিত কৰা ভিডিঅ'বোৰ চাই থাকিবলৈ কাৰণে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ৰঙা বটনটো দবাবলৈ নাপাহৰিব আমাৰ মনত সৰুৰ পৰা ভাৱ বহি আছে প্ৰায়বোৰ মানুহৰ মনত ধনী হোৱাৰ সম্ভৱ আমাৰ দ্বাৰা কাৰণ আমাৰ তাত টকা পইচা নাই আমাৰ অভিভাৱকৰ হাততো টকা পইচা নাই তেনেধৰণৰ কথা বন্ধুসকল আমি জীৱনত প্ৰথমবাৰ শিক্ষক হিচাপে আমাৰ মা দেউতাক পাওঁ আৰু তেওঁলোকৰ পৰা শিকিও পাই আহিছোঁ যে পইচাৰ প্ৰতি লোভ থকা মানে ভাল নহয় পইচা লোভ কৰিব নাপায় ধনী মানুহবোৰ বেয়া ইত্যাদি ইত্যাদি নানা ধৰণৰ বন্ধুসকল সৰুতে আমি যিবোৰ শিক্ষা পাওঁ সেইবোৰ জীৱনত কেনেকৈ প্ৰভাৱ কৰে তাৰ এটা উদাহৰণ দিওঁ আপোনালোকক সৰু ছোৱালী এজনী আছিল তাৰ মাক আছিল দেউতাক নাছিল দেউতাক ঢুকাইছিল মাকে কষ্ট কৰি কাম কৰি তেওঁক মানে পঢ়াইছিল ছোৱালীজনীক ছোৱালীজনীৰ এক প্ৰতিভা আছিল তাই খুব ভাল গান গাব পাৰিছিল তাইৰ সুৰ কণ্ঠ একেবাৰে খুব ভাল আছিল এদিন তাই গুণগুণাই গান গাই আছিল মাকৰ কিবা টেনশ্যনত তাইক গালি শুবনি দিয়ে যে তই গান নাগাবি আজিৰ পৰা তোৰ মাত শুনিবলৈ ভাল নহয় তেনেধৰণৰ কথা আৰু সেইদিনা পৰা সেই ছোৱালীজনীক গান গাবলৈ বাদ দিয়ে হয়তো জীৱনত তাই ভৱিষ্যত ভাল ছিংগাৰ হ'ব পাৰিলেহেঁতেন এনেধৰণে মাক দেউতাকে কোৱা কথাবোৰ সন্তানৰ ওপৰত মানে প্ৰভাৱ পৰে গতিকে লেখকে মানে অভিভাৱকসকলক প্ৰাৰ্থনা কৰিছে যে তেনেধৰণৰ নকৰিবলৈ কাৰণে লেখকে ৰবাৰ্ট কিয়োচাকি যেতিয়া স্কুল পঢ়ি থকা অৱস্থাত বন্ধুবৰ্গসকলৰ মানে ঘৰত যেতিয়া কিবা অনুষ্ঠান পাতে মানে বাৰ্থডে হওক যিকোনো অনুষ্ঠানত লেখক মানে ৰবাৰ্ট কিয়োচাকিক মানে তেওঁলোকে নিমন্ত্ৰণ নিদিয়ে কাৰণ তেওঁ এজন দুখীয়া ঘৰৰ পৰা বিলং কৰিছিল মিডিল ক্লাছ ঘৰৰ পৰা বিলং কৰিছিল মানে ৰবাৰ্টৰ মনত খুব দুখ পাইছিল সেইটো সময়ত তেওঁ দুখীয়া বুলি আৰু তেওঁ দুখীয়া বুলি বহুত চিন্তা চৰ্চা কৰি মানে ধনী হ'বলৈ কেনেকৈ শিকে মানে মানে কেনেকৈ শিকিবলৈ কাৰণে সিদ্ধান্ত কৰে আৰু তেওঁৰ বন্ধু ৰবাৰ্টৰ বন্ধু যিটো মাইক তেওঁৰ দেউতাকক তেখেতে যিজন অশিক্ষিত আছিল যদিও সেইখন চহৰৰ ভিতৰত অন্যতম মানে অন্যতম ধনী ব্যক্তি আছিল তাক প্ৰস্তাৱ দিয়ে যে আমি কেনেকৈ ধনী হয় আমাক শিকাওক বুলি মোক শিকাওক বুলি আৰু মাইকৰ দেউতাকে তেওঁৰ বন্ধু যিটো ৰবাৰ্টৰ মাইকৰ দেউতাকে বহুত কাকতি মিনতি কৰাৰ পিছত কিছুমান চৰ্ত ৰাখি তাক শিকাইছিল ধনী কেনেকৈ হয় বুলি প্ৰথম দেউতাক অৰ্থাৎ তেওঁৰ দুখীয়া দেউতাক প্ৰথম দেউতাক অৰ্থাৎ তেওঁৰ নিজৰ দেউতাক ৰবাৰ্টৰ দেউতাক দুখীয়া দেউতা বুলি কওঁ তেওঁক কয় যে ৰবাৰ্টক কয় যে ভালকৈ পঢ়া ভৱিষ্যত ভালকৈ ভাল চাকৰি কৰা বুলি তাৰ পৰিৱৰ্তে দুখীয়া ধনী দেউতাক যিটো মাইকৰ দেউতাক তেখেতে কৈছিল যে ভালকৈ পঢ়া আৰু পইচা কেনেকৈ ইনকাম কৰিব পাৰি সেইটো শিকি লোৱা আৰু নিজৰ কোম্পানী খুলি শিক্ষিত ব্যক্তিসকলক চাকৰি দিয়া আৰু কোম্পানীটো উন্নতি কৰা আৰু দুখীয়া দেউতাকে কৈছিল তেওঁক পইচা সকলো বেয়া বস্তুৰ প্ৰতি উৎপত্তি পইচাই হ'ল সকলো বেয়া বস্তুৰ উৎপত্তি বুলি তাৰ পৰিৱৰ্তে মাইকৰ দেউতাক অৰ্থাৎ ধনী দেউতাকে কৈছিল পইচা নথকা কাৰণটোৱে হ'ল বেয়া বস্তুৰ উৎপত্তি আৰু ঘৰৰ প্ৰথম পিতাকে কৈছিল তেওঁ নিজৰ দেউতাকে কৈছিল এই মূল্যৱান বস্তুবোৰ কিনিবলৈ মই সমৰ্থ নহয় বুলি ধনী দেউতাকে কৈছে তেনেকৈ নকয় যদি সেই মূল্যৱান বস্তুটো কি ধৰণে কিনিব পাৰি তাকে চিন্তা চৰ্চা কৰে তেনেহ'লে মনলৈ কিবা নতুন নতুন ভাৱ ধাৰণা আহিব আৰু সেই ভাৱ ধাৰণাই তোমাক সেই বস্তুটো কিনিবলৈ কাৰণে সহায় কৰিব বুলি ৰবাৰ্টৰ দেউতাকে তেওঁ পি এইচ ডি কৰাৰ স্বত্তেও তেওঁ শিক্ষকতাৰ পৰা যেতিয়া অৱসৰপ্ৰাপ্ত হয় পইচা নাটনি জীৱন কটালে সেইকাৰণে ৰবাৰ্টে সিদ্ধান্ত কৰে যে তেওঁ নিজৰ দেউতাকৰ কথা নুশুনি ধনী দেউতাকৰ কথা শুনি তেওঁ অনুসৰণ কৰি ধৰি বিজনেছ কৰিবলৈ আৰম্ভ কৰিলে আৰু সেই অৱশেষত তেওঁ সেই চহৰখনৰ এক অন্যতম ধনী ব্যক্তি হ'বলৈ সক্ষম হৈছিল লেখকে আৰু ৰবাৰ্ট কিয়োচাকি কৈছে যে লেখকে কৈছে যে ফাইনেন্সিয়েল এডুকেশ্যন অৰ্থাৎ আপোনাৰ অৰ্থনৈতিক শিক্ষা কোনো স্কুল কলেজত নিশিকায় কাৰণ দেশ এখন বিকাশ কৰিবলৈ যি বিভাগৰ প্ৰয়োজন হৈছে যেনেকৈ ডক্টৰ ইঞ্জিনিয়াৰ ছাইণ্টিষ্ট নানা ধৰণৰ বিভাগৰ সেই তেনে বিভাগৰ মানে পাঠদানবোৰ উপলব্ধ থাকে এটা শিক্ষা ছিষ্টেম দেশৰ শিক্ষা ছিষ্টেমত মানে গতিকে সেইকাৰণে এই এডুকেশ্যন ছিষ্টেমৰ এই ছাবজেক্টটো পোৱা যায় কেনেকৈ ধনী হ'ব পাৰে ধনী ব্যক্তিসকলে পইচাৰ কাৰণে কাম নকৰে ধনী মানুহবোৰে পইচাৰ কাৰণে কাম নকৰে আমি 90% মানুহবোৰে পইচাৰ কাৰণে কাম কৰোঁ আপোনালোকে মানিব কেনেকৈ মই কৈ দি আছোঁ আপোনালোকক আমাৰ বেছিভাগ মানুহে চাকৰি বিচাৰে চাকৰি পোৱাৰ পিছত বিয়া পাতি চহৰলৈ গৈ ঘৰ ভাড়ালৈ মাহৰ চেলেৰি বা ইনকামৰ টকাৰে ঘৰ ভাড়া দিয়া নতুন নতুন ফাৰ্নিচাৰ কিনা ল'ৰা ছোৱালীক পঢ়া জমা টকাৰে গাড়ী এখন কিনা তাৰ ইনষ্টলমেণ্ট দিয়া শেষত ল'ৰা ছোৱালীৰ বিয়া পটোৱা তাৰপিছত তাৰপাছত আপোনাৰ নিজৰ মাটিখিনি ঘৰ বনোৱা তাৰ কাৰণে শেষত দিনবোৰ মানে তেনেকৈ পাৰ কৰে বুঢ়ালোকে তেনেকৈ ঘৰ আপোনাৰ এনেধৰণে মানে লাইবিলিটিজ মানে হ'ল লাইবিলিটিজ ৰেছপনচিবিলিটিৰ ওপৰত সম্পূৰ্ণ জীৱনটো গুচি যায় লাইবিলিটিজ ইয়াৰ লেখকে কৈছে যে যিবোৰ বস্তু আপুনি ক্ৰয় কৰে সেই ক্ৰয় কৰা বস্তুৰ ওপৰত আকৌ যেতিয়া পুনৰ খৰচা হয় আৰু কেইবছৰৰ পিছত সেই ক্ৰয় কৰা বস্তুৰ কোনো মূল্যই নাথাকে সেইটো লাইবিলিটিজ বুলি কয় আৰু ৰেছপনচিবিলিটি হ'ল যেনেকৈ আপুনি সংসাৰ পাতে সংসাৰৰ ওপৰত আপুনি আকস্মিকভাৱে য'ত বেমাৰ আজাৰ বা এক্সিডেণ্ট ভগৱান নকৰোঁ তেনেকৈ এক্সিডেণ্ট হৈ যায় তেনেধৰণৰ ৰেছপনচিবিলিটি ল'ৰা ছোৱালী বিয়া দিয়ে সেইটো ৰেছপনচিবিলিটি কৈছিল ইয়াৰ ওপৰত সম্পূৰ্ণ জীৱন গুচি যায় বুলি লেখকে জনাব বিচাৰিছে আৰু ধনীবোৰে তেনেকৈ নকৰে ধনীবোৰে সদায় এছেট কিনিব প্ৰাধান্য দিয়ে এছেট বুলি ক'লে যি বস্তুৱে আপোনাৰ টকা কামাই দিয়ে মানে ধনীবোৰে সেই ৰেছপনচিবিলিটিৰ কাৰণে আগতে প্ৰস্তুত হৈ থাকে
মিডল দুখিয়া ক্লাসবোৰে সদায় লাইভলিষ্ট কিনাত প্ৰাধান্য দিয়ে নিজৰ মান্থলি চেলাৰী বা ইনকামৰ জমা টকাৰে দামী দামী বাইক গাড়ী নানা ধৰণৰ মোবাইল তেনেকুৱা আৰু চাৰে শ্বপিং অফাৰত কিবা শ্বপিং যদি বিশাল মাৰ্কেট হওক বিগ বজাৰ হওক যিকোনো তাত যদি অফাৰ চলি থাকে ইমান পাৰ্চেণ্ট অফাৰ তেনেহ'লে তোমাৰ মিডল ক্লাছ আৰু এই দুখীয়াবোৰে সেইটো কিনিবলৈ কাৰণে নাপাহৰে আকস্মিক মানে ক্ৰয় কৰাটো নাপাহৰে নানা ধৰণৰ তেনেকুৱা লাইভলিষ্টৰ ওপৰত দুখীয়া আৰু মিডল ক্লাছে খৰচা কৰে বুলি দেখাব গৈছে আৰু নিজকে ধনী দেখুৱাব বিচাৰে দুখীয়াবোৰে আৰু ধনীবোৰে পইচাৰ কাৰণে কাম নকৰে শিকিবলৈ কাম কৰে আৰু এক্টিভ ইনকাম আৰু পেচিভ ইনকাম দুই ধৰণে ইনকাম কৰে এক্টিভ হ'ল আপোনাৰ যিটো কৰ্ম কৰি চাকৰি কৰি যিটো পোৱা হয় এক্টিভ আৰু পেচিভ ইনকাম হ'ল এবাৰ আৰম্ভ কৰি কাম কৰ্মটো প্ৰতিদিনে সপ্তাহে প্ৰতি সপ্তাহে বা মাহে মান্থলি ইনকাম এটা কৰি থাকিব পাৰে ইনকাম এটা আহে কোনো কৰ্ম নকৰাকৈ প্ৰথম এবাৰেই কৰ্ম কৰি পেলাই সেইটো হ'ল পেচিভ ইনকাম তেনেকৈ ধনী বুলি কৰে এক্সাম্পল আপুনি যদি ঘৰ এখন বা গাড়ী এখন কিনে তাৰ ওপৰত যদি আপুনি ব্যৱহাৰ কৰি ঘৰখন ব্যৱহাৰ কৰি গাড়ীখন ব্যৱহাৰ কৰি যদি আপুনি তাৰ ওপৰত আকৌ পুনৰ খৰচা কৰে সেইটো হ'ল আপোনাৰ লাইবিলিটিজ হৈ যায় আৰু তাৰ পৰিৱৰ্তে নকৰি যদি আপুনি গাড়ীখন বা ড্ৰাইভাৰ এজন ৰাখি বা ঘৰ বা ঘৰখন আপুনি ভাড়া দিয়ে আৰু তাৰ পৰা ইনকাম কৰে সেইটো আপোনাৰ এছেটলৈ পৰিৱৰ্তন হৈ যাব তো তেনেকুৱা ধৰণৰ এছেটবোৰ ধনীবোৰে ক্ৰয় কৰিবলৈ কাৰণে বেছি প্ৰাধান্য দিয়ে তেনেকুৱা নানা ধৰণৰ উদাহৰণস্বৰূপে ইনভেষ্টমেণ্ট কৰে বণ্ড শ্বেয়াৰ ৰিয়েল ষ্টেট পেপাৰ ষ্টেট বহুত ধৰণৰ তেনেকুৱা তেওঁলোকে ধনীবোৰে মানে এছেটবোৰ কিনাত প্ৰাধান্য দিয়ে আৰু মিডিল ক্লাছবোৰে ভয় কৰে ইনভেষ্ট কৰিবলৈ বিনিয়োগ কৰিব ভয় কৰে যদি লছ হৈ যায় কিন্তু নতুন দামী ফোন বা নতুন গাড়ী এখন কিনিবলৈ ভয় নকৰে যাৰ কেইবছৰমান পিছত সেই মূল্যটো এগুণো নাথাকিব সেইটো কিনাত কিন্তু দুখীয়া বা মিডিল ক্লাছবোৰে ভয় নকৰে যিধৰণে এতিয়া মূল্যবৃদ্ধিকৰণ হৈ আছে ইনফ্লেশ্যন ৰেটটো বাঢ়ি আছে তাৰ কাৰণে চিন্তা নকৰে ধনী আৰু চৰি দুখীয়া আৰু মিডিল ক্লাছবোৰে উদাহৰণস্বৰূপে আজি এটা বস্তুৰ দাম যদি 100 টকা হয় 10 বছৰ পিছত ইনফ্লেশ্যন ৰেট যিটো তাৰ বৃদ্ধিকৰণ হৈ আছে তাৰ 160 টকা হ'বগৈ চিয়'ৰ তাৰ পৰিৱৰ্তে আপুনি যদি ইনফ্লেশ্যন ৰিভাৰ্ছ হয় লাইভলিষ্ট কৰি ক্ৰয় কৰে যদি গাড়ী এখন আপুনি 7 লাখ টকাত কিনে 10 বছৰ পিছত সেই গাড়ীখন 1 লাখ টকাও নাপাব পাৰে গতিকে ধনীবোৰে তেনেবোৰ মানে আপোনাৰ লাইভলিষ্ট ক্ৰয় কৰা তেওঁলোকে প্ৰাধান্য নিদিয়ে লেখকে কৈছে যে পইচা আপুনি কিমান আপুনি আৰ্নিং কৰে ইনকাম কৰে সেইটো ডাঙৰ কথা নহয় কাৰণ পইচাৰ লগতো বেছি খৰচা হোৱাটো স্বাভাৱিক নিয়ম হয় ডাঙৰ কথাটো হৈছে আপোনাৰ ইনকামৰ পৰা কিমান নিজৰ বাবে জমা কৰিছে আৰু সেই জমা টকাৰে আপুনি সেইটো এছেট বা বিনিয়োগ কৰিব পাৰিছে নাই তাৰ পৰা আকৌ পুনৰ ইনকাম কৰিব পাৰিছে নাই সেইটোৰ ওপৰত ডাঙৰ কথা সেইটোৰ ওপৰত গুৰুত্ব দিয়াটো ডাঙৰ কথা এই কথা ধনীবোৰে প্ৰথমে নিজৰ কাৰণে জমা কৰে তাৰপিছত বাকী টকাবোৰ তেওঁলোকক যদি বাচি যায় সেই টকাবোৰ তেওঁলোকক কিবা কাম কৰ্ম থাকিলে কিবা দিব থকা থাকিলে দিয়ে আৰু দুখীয়া মিডিল ক্লাছবোৰে কি কৰে আগতে সকলো খৰচা কৰাৰ পিছত লাষ্টত যিটো বাচে শেষত সেইটোহে জমা কৰে গতিকে এই কিতাপখনত আপোনাৰ এনেধৰণৰ কথাবোৰ দিছে য'ত আমি এটা অধ্যায় আপোনালোকক শেষ কৰিছোঁ আৰু নতুন নেক্সট অধ্যায় আপোনালোকে জানিবলৈ কাৰণে আপোনালোকে নিশ্চয় কিবা কৰিব পাৰে এইখিনিতে আমি আৰু এটা কথা আপোনাক কিবাৰ ওপৰত জানি লওঁ আহক এইখিনিতে আমি জানি লওঁ ছবি আঁকি আমি জানি লওঁ মিডিল ক্লাছ আৰু মানে দুখীয়াবোৰৰ মানে খৰচা যিটো সিহঁতৰ এক্সপেঞ্চ যিটো কৰে সিহঁতে যিটো ব্যয় কৰে তাৰ ওপৰত আমি জানি লওঁ আহক প্ৰথম হ'ল লাইবিলিটিজ মিডিল ক্লাছ আৰু যিটো দুখীয়াবোৰে প্ৰথমতে লাইবিলিটিজৰ ওপৰত খৰচা কৰে তাৰপিছত আপোনাৰ হৈ গ'ল ৰেছপঞ্চিবিলিটি ৰেছপণ্ড কৰিব যেনেকৈ আপোনাৰ আকস্মিক বেমাৰ হৈ যোৱা বা ল'ৰা ছোৱালী সন্তানক কিবা চোৱা পিছত শেষত আপোনাৰ এছেটৰ কাৰণে কোনো ধৰণৰ পইচা নাথাকে তো খালী হৈ যায় আৰু তাৰ পৰিৱৰ্তে ধনী আৰু ধনীবোৰ আপোনাৰ কি কৰে আপোনাৰ প্ৰথমে তেওঁলোকৰ প্ৰথম কথাটো হ'ল তেওঁলোকৰ লাইবিলিটিজ নাথাকে লাইবিলিটিজ তেওঁলোকে সম্পূৰ্ণ মানে জিৰ' থাকে লাইবিলিটিজ কাৰণ সিহঁতে অলৰেডি প্ৰস্তুত থাকে তাৰ কাৰণে আৰু ৰেছপঞ্চিবিলিটি তেওঁলোকৰ মানে জিৰ' বুলি ক'ব তেওঁলোকে অলৰেডি প্ৰিপেয়াৰ থাকে তাৰমানে তাৰ কাৰণে সিহঁতে সদায় ৰাখে কিন্তু আৰু সেই গোটেইখিনি পইচা তেওঁলোকে এছেটত জমা কৰিব পাৰে মানে ছেভিংছ আৰু য'ৰ পৰা তেওঁলোকে ভৱিষ্যত কিবা মানে ইনভেষ্টমেণ্ট বিনিয়োগ কৰি তাৰপৰা আকৌ পেচিভ ইনকাম ক্ৰিয়েট কৰিব পাৰে গতিকে আগতে কৈ গৈছোঁ মানে এক্টিভ আৰু পেচিভ ইনকাম ধৰিবলৈ দুই ধৰণৰ ইনকাম কৰিব পাৰে তাৰ পৰিৱৰ্তে আমাৰ মিডিল ক্লাছবোৰ নোৱাৰে গতিকে বন্ধুসকল আপুনি এইটো চাই যদি ভাল পাইছে আৰু কিতাপযোৰ কিনিব বিচাৰিছে তেনেহ'লে আপুনি ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে সেইটো চাই আপুনি ক্ৰয় কৰিব পাৰে আৰু ভিডিঅ'টো লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব ধন্যবাদ